এয়া হৈছে 21 তাৰিখৰ ৰাতিৰ ভিডিঅ'। মই অলপমান ভিডিঅ' কৰি থৈছিলোঁ আৰু আমি মেহেন্দি লগাইছিলোঁ, সেইখিনিও মই আপোনালোকক অকণমান দেখুৱাম। এয়া নেক্সট ডে, কইনা ৰেডি হৈছে, কইনাক মেকআপ কৰি দিছে মোৰ বায়ে। এভরিওয়ান, মোৰ আন এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে। আজি হৈছে টুৱেণ্টি টু আগষ্ট, আৰু আমি মোৰ আগৰ ব্লগটো যদি আপোনালোকে চাইছে তেতিয়াহ'লে গম পাব নগাঁৱলৈ কিয় আহিছিলোঁ। আৰু এতিয়াতো এটা বাজিলে আৰু ৰাতিপুৱাৰ পৰাই ভিডিঅ' কৰা কথা আছিলে, সময় নহ'ল, চবকে উলিয়াব লগা হৈছে, নিজে ওলাব লগা হৈছে, সেই গতিকে আৰু মই এতিয়াৰ পৰা আৰম্ভ কৰিছোঁ ভিডিঅ'টো। আৰু আজি মাহীৰ ছোৱালীজনীৰ বিয়া, একচুৱেলি তুলনী বিয়াৰ পাৰ্টি হয়। তাই লকডাউনতে বিয়া হৈছিল কিন্তু পাৰ্টিটো দিয়া নাছিলে। এবাৰ অলপ পৰিস্থিতিবোৰ ভাল হোৱাৰ বাবে এতিয়া পাৰ্টিটো দিয়া হৈছে, সেইকাৰণে আমি সকলোবোৰ আহিলোঁ, সকলোকে এবাৰ দেখাইছোঁ। আৰু এইফালে আছে কইনা, কইনা এইফালে আহা। এয়া আমাৰ কইনা, খুব ধুনীয়া লাগিছে তাইক। এইফালে আমাৰ ফেমিলি মেম্বাৰবোৰ, কইনা, আৰু এইফালে বগা পাটৰ কাপোৰত মোৰ মা, আৰু এইফালে ক'লা মেখেলা চাদৰত মাহী, মাজত কইনা, মানে গোটেই বাই ভনী আৰু। এইকেইজনী হৈছে মোৰ ফ্ৰেণ্ড, তেহেঁতি নগাঁৱৰ পুৰণি গুদামৰ পৰা আহিছে আৰু সিহঁতি লাজ কৰিছে মই ভিডিঅ' কৰিছোঁ কাৰণে, কিন্তু অহাৰ কাৰণে বহুত ভাল লাগিলে। এতিয়া হৈছে খানাৰ টাইম, বহুত দিনৰ মূৰত বিয়া খাইছোঁ কাৰণে অলপ বেছিয়ে খাইছোঁ, চ' কোনো নাহাহে যাতে। হেই গাইজ, এতিয়া ৰাতি হ'ল আৰু মই ড্ৰেছ চেঞ্জ কৰিলোঁ। আমাৰ কইনা মই দেখাইছোঁ, তাই আকৌ চেঞ্জ কৰিলে, চোৱা। এয়া ৰাতিৰ মই ড্ৰেছ চেঞ্জ কৰিলোঁ, I don't want no rest.
Till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And I...